পুনৰ খবৰ মাজলৈ আগবাঢ়িছো। এক প্ৰতিভাধৰ গৰাকী ঢকুৱাখনা ঘাৰমৰা অঞ্চলৰ এজন যুৱক, নাম নীৰজ বৰা। নীৰজৰ বাহিৰ সুৰত জীপাল হৈ পৰে অঞ্চলটো। এই সন্দৰ্ভত ঢকুৱাখনাৰ সংবাদদাতা জিন্তু কোচৰ এক বিশেষ প্ৰতিবেদন চাওঁ আহক। ঢকুৱাখানা এখন খুব পিছপৰুৱা অঞ্চল, ঘাৰমৰাত হয়। মই সৰুৰ পৰা এই দিশটো ভাল পাইছিলোঁ, যিহেতু মই এনেকুৱা এটা পৰিৱেশতে ডাঙৰ দীঘল হৈছোঁ সৰুৰ পৰা। মোৰ শিক্ষা সৰুৰ পৰা হোৱা নাছিল, কাৰণ আমাৰ ইয়াত কোনো তেনেকুৱা উপযুক্ত শিক্ষা নাছিল। সেইকাৰণে মই সৰুৰ পৰা নিজে যিকণ পাৰোঁ চেষ্টা কৰি আছিলোঁ। তেনেতে মই মনোজ কোচ ছাৰক, মোৰ প্ৰথম গুৰু, মই তেখেতে লগ পাইছিলোঁ আৰু তেখেতে যিকণ পাৰে মোক প্ৰথম দেখুৱাই দিছিলে। আৰু বিভিন্ন ধৰণৰ অসুবিধা, যিহেতু মই সৰু আছিলোঁ আৰু ইয়াৰ পৰা যাবলৈও যথেষ্ট দূৰ হয় তেওঁলোকৰ ঘৰলৈ, সেইকাৰণে মই তেওঁ গুৰিত শিক্ষা আধাতে সমাপ্ত কৰিবলগীয়া হৈছিলে। আৰু হ'লেও মই হাৰমনা নাছিলোঁ, মই ঘৰতে লাগি আছিলোঁ যিকণ পাৰিছিলোঁ। আৰু তেনেকৈ বহুদিন যোৱাৰ পিছত মোৰ দেউতাৰ যোগেদি মই জয়ন্ত চুতীয়া, ধেমাজি এজন খুব ভাল বাঁহীবাদক, তেখেতক লগ পাইছিলোঁ। আৰু তেওঁলোকৰ ঘৰতে থাকি পিনি মই বাঁহী শিক্ষা লৈছিলোঁ আৰু তেওঁলোকতে বিভিন্ন ধৰণৰ প্ৰগ্ৰেমলৈ গৈছিলোঁ। তেওঁ মোক দেখুৱাই দিছিলে কেনেকৈ কি কৰিব লাগে, কেনেকুৱা ধৰণৰ হয় বস্তুবিলাক, মই তেওঁৰ পৰা চাই পিনি শিকিছিলোঁ। আৰু তেখেতে মোক যথেষ্ট এইকণ দিশত আগবঢ়াই নিছিলে, যিমান কেইজন মই মানুহ লগ পাইছোঁ, যিমানে মোক সহায় কৰিছে, সকলো নাম ল'ব নোৱাৰিব পাৰোঁ, তথাপিও আৰু আছে মোৰ যথেষ্ট গুৰু। তাৰ ভিতৰতে অতুল কলিতা নামৰ এজন মাজুলীত আছে, খুব ভাল বাঁহীবাদক, তেখেতেও মোক দেখুৱাই দিয়ে যিকণ পাৰে। আৰু মই লগ পাইছিলোঁ বিশ্বনাথ চাৰিআলি ৰুবুল দাৰ, ৰুবুল দায়েও মোক যথেষ্ট দেখুৱাই দিয়ে। তেনেকৈয়ে মই যিকণ পাৰোঁ চৰ্চা কৰি আছোঁ।